ভাইটি, নয়নে এটা কোম্পানীৰ এডভাৰটাইজ এটা পাইছিল। তাত বোলে উপযুক্ত প্ৰাৰ্থীৰ প্ৰয়োজন, চাকৰিৰ বাবে এমপ্লয় লাগে, আৰু তাই সেই কোম্পানীটোৰ ইণ্টাৰভিউ দিব বিচাৰিছে। তাইটোক ক'বলৈ সাহস কৰা নাই, মোকে কৈ দিব কৈছে। তই কিবা আপত্তি কৰিবি নেকি? হয়নে, নয়নে কেতিয়াৰ পৰা মোক কথা ক'বলৈ ভয় কৰা হ'ল? তাই মোক কথা ক'বলৈ ভয় কৰিছে। কোন কোম্পানী কি কথা মই ভালদৰে এডভাৰটাইজটো চাব লাগিব। তাই ভয় কৰাও কাৰণ এটা আছে, কাৰণ নোহোৱা নহয়। কি কাৰণ? সেই কোম্পানীটো চহৰত, আৰু তাত চাকৰি কৰিলে তাই চহৰতে থাকিব লাগিব যে, সেয়ে তোক ক'বলৈ তাই সাহস কৰা নাই। যাওক চহৰত থাককগৈ, কি ডাঙৰ কথানো। আজিকালি কিমান দেশ বিদেশ ঘূৰি ফুৰিছে ছোৱালী, গৈ চন্দ্ৰ পাইছেগৈ, আমাৰ জনীয়াকৈ গাঁৱৰ পৰা চহৰলৈ যাবলৈ পাৰ্মিশ্যন ল'বলৈ এতিয়া ভয় কৰি আছে। মইতো তাইক চহৰত পঢ়ুৱাম বুলিয়ে কৈছিলো, তইহে মানা কৰিলি। নালাগে দে, গাঁৱত পঢ়িও তাই ভাল ৰিজাল্ট কৰিলে নহয়। হয় অ, তহঁত দুটাই আমাৰ বাবে বহুখিনি কৰিছ। নয়নাক জন্ম দিয়াৰ 5 বছৰহে মই মোৰ মানুহজনৰ লগত থাকিবলৈ পালোঁ। নয়না জন্ম হৈ 5 বছৰীয়া জন্মদিনটো পতাৰ সেই পিছদিনাই মোৰ মানুহজন এই পৃথিৱীৰ পৰা গুচি গ'ল, নয়না আৰু মোক এৰি থৈ। কিন্তু আমাক অকলশৰীয়া হ'বলৈ তহঁতে নিদিলি। মানুহজন নোহোৱা হোৱাৰ পৰা তই আৰু তোৰ মানুহজনী, মানে মোৰ ভাইটি আৰু ভাই বোৱাৰীয়ে মোক আৰু মোৰ নয়নাৰ দায়িত্ব ল'লি। এতিয়া তহঁতৰ লগতে আছোঁ আমি, আৰু তহঁতৰ কিমান বোজা হৈ থাকিম। মাজনীয়ে নিজেই কিবা এটা কৰিব বিচাৰিছে, সেইবাবে মই তাইক বাধা দিব খোজা নাই। বাইদেউ, তই অদকাৰী কথাবোৰ কিয় কৈছ? তোৰ এইষাৰ কথাৰে মোৰ মনত কিমান দুখ দিছে এবাৰ তই ভাবি চাইছনে? তই এবাৰ ভাবিছনে, তই যে এইমাত্ৰ কলি আমাৰ তই বোজা হৈছ বুলি, সেই কথাষাৰে মোৰ মনত কিমান আঘাত দিছে তই ভাবিছনে? আৰু চম্পা, আৰে চম্পাই মোতকৈ বেছি তহঁতক ভাল পায়, মৰম কৰে। আৰে মই তহঁতৰ মানে তোৰ লগত মোৰ তেজৰ সম্পৰ্ক আছে, তোৰ নিজৰ ভাইৰ মই। কিন্তু চম্পাটো আন এখন ঘৰৰ পৰা আহিছে, তথাপিতো চম্পাই তহঁতক কিমান বেছি মৰম কৰে। এতিয়া তহঁতে যদি চম্পাই শুনাকৈ এইষাৰ কথা কৱ যে তহঁত আমাৰ বুজা, চম্পাৰ মনত কিমান বেছি দুখ লাগিব। আমি এটা পৰিয়ালৰ দৰে আছো, এনে ক্ষেত্ৰত তহঁত আমাৰ বুজা কিদৰে হলি বাৰু? হলেও তহঁতে আমাৰ বাবে বহুখিনি কৰিছ, বহুত কৰিছ। এয়া আমাৰ দায়িত্ব, তই সেইবোৰ কথা আকৌ নোসোঁৱৰাবি। আৰু শুন, তই আমাৰ বুজা হ'ব নোৱাৰ, তই আৰু নয়না আমাৰ বুজা নহয়, তহঁত আমাৰ দায়িত্ব। তই সেইবোৰ চিন্তা নকৰিবি, যদি কোম্পানীটো ভাল হয় বা এডভাৰটাইজমেণ্টৰ সকলোবোৰ যদি ৰিয়েল হয় তেতিয়া মই চহৰলৈ পঠাই দিম। এনেওতো আমাৰ ল'ৰাটো চহৰতে পঢ়িবগৈ, এতিয়া ভালেই হ'ব, সিহঁত দুটা একেটা ভাড়াঘৰতে থাকিব পাৰিব। হ্যাঁ, সেইটো অবশ্যই সুবিধাই হ'ব। হয় বা, তুমি মোক ৰাজৰ লগত টাইম স্পেণ্ড কৰিব কৈছা, কিন্তু ৰাজৰ ওচৰত অলপো আজৰি নাই, এনি টাইম বিজি। ঠিকেই কৈছা তুমি বিষ্টি, ৰাজ এনি টাইম বিজি থাকে, কিন্তু তাৰ ব্যস্ততাৰ মাজত তোমাৰ বাবে তুমি সময় উলিয়াব লাগিব। ৰাজৰ ওচৰত তুমি সময় উলিয়াই তুমি তাৰ ক্লজ হ'ব লাগিব, আৰু তাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰি লাহে লাহে তুমি তাৰ হৃদয়ত ঠাই ল'ব লাগিব, আৰু এদিন তুমি ৰাজৰ ৱাইফ হৈ এইখন ঘৰত মোৰ জা হৈ থাকিব লাগিব। অ' মাই গড, তুমি এইবোৰ প্লেন বনাইছা? বা, মোৰ বয়ফ্ৰেণ্ড আছে ৰাজৰ লগত, অ' মাই গড, এইবোৰতো মই ভাবিবই নোৱাৰোঁ। কিয় ভাবিব নোৱাৰা মোক কোৱাচোন? ৰাজ বহুত ভাল ল'ৰা, তাতে এইখন ঘৰত মই আছোঁ, আৰু মোৰ ভণ্টিক এইখন ঘৰলৈ আনি ল'ব পাৰিলে মইতো বহুত বেছি সুখী হ'ম। তুমি সুখী হ'বা মই বুজিছোঁ, কিন্তু মোৰ বয়ফ্ৰেণ্ড আছে। বাদ দিয়া সেই তোমাৰ আজে বাজে বয়ফ্ৰেণ্ডবোৰ, সিহঁতৰ ইনকাম আছে জানো নিজস্ব, সিহঁত হয়তো ক'ৰবাৰ কলেজত পঢ়ি আছে, নহয় কোনোবা বন্ধুৰ লগত আড্ডা মাৰি থাকোঁতে দিনটো পাৰ হয়। কিন্তু ৰাজ এজন ইণ্ডিপেণ্ডেণ্ট ল'ৰা, আৰু তাৰ বহু বেছি টকা, আৰু এই ঘৰখন কিমান বেছি সা সম্পত্তিৰে ভৰপূৰ, বহুত বেছি ধনী। এনেকুৱা এটা ফেমিলিলৈ তুমি বিয়া নহ'লে কেনেকৈ হ'ব? আৰু শুনা, তুমি আৰু মই একেখন ঘৰতে থাকিম, মম আৰু পাপাও বহুত বেছি হেপী হ'ব। মমৰ কথা মই নাজানো, কিন্তু পাপা যে হেপী নহয় সেইটো মই জানো। সেইদৰে বুদ্ধি কৰি মই কাৰোবাৰ জীৱনসংগী হ'ব নিবিচাৰোঁ বা, যদি কাৰোবাৰ অন্তৰত মোৰ প্ৰতি ভালপোৱা থাকে, মোক আঁকোৱালি ল'ব বিচাৰে, তেতিয়া বেলেগ কথা। শুনাবা, এইবোৰ কথালৈ দ্বিতীয় দিন আৰু মোক নক'বা, মই মোৰ দৰেই সুখী আছোঁ, ৰাজক ফুচুলাই মই মোৰ নিজৰ লাইফ পাৰ্টনাৰ কৰিব নিবিচাৰোঁ, মই আজি এই ঘৰত যামগৈ। কিয় এনেকুৱা কথাবোৰ কোৱা তুমি? আৰে তুমি এবাৰতো ভাবি চোৱা, মই তোমাৰ ভালৰ বাবে কথাবোৰ কৈছোঁ। বুজিছোঁ তুমি মোৰ ভালৰ বাবে চিন্তা কৰি কথাবোৰ কৈছা,
কিন্তু ইয়াত মোৰ ভাল মই দেখা পোৱা নাই বা, কাৰণ এনেকৈ কাৰোবাৰ পৰা মৰম লোৱাতকৈ কোনোবাই মোৰ বাবে ভাল পোৱা দেখাই হৃদয়ৰ পৰা সঁচা মৰম দেখাই মোক আঁকোৱালি ল'লেহে মোৰ বেছি ভাল হ'ব নেকি? আৰে লাহে লাহে ৰাজে তোমাক ভাল পাবলৈ ল'বতো। কি ঠিক, এতিয়াও কিজানি ৰাজে তোমাকেই ভাল পায়? মই জানো ৰাজৰ আন কোনো নাই বা, সেই মিছা সপোন মই নেদেখোঁ আৰু তোমাকো সেই সপোন দেখিবলৈ মই বাধা দিছোঁ। নেদেখিবা সেই সপোন, মই ৰাজৰ ৱাইফ হৈ এইখন ঘৰত নাথাকোঁ। আহিছোঁ মই, অলপ বাহিৰতে ৰৈছোঁ। বিষ্টে কথাবোৰ কিয় নুবুজে? প্ৰজেক্টৰ কামবোৰ আগবাঢ়িছে নহয়? অঁ দাদা, প্ৰায় আগবাঢ়িছে আৰু। পিছে এটা কথা আছিল, আমি এই যে এডভাৰটাইজটো দিছিলোঁ, সেই এডভাৰটাইজটোৰ বাবে ইণ্টাৰভিউ দিবলৈ বহুত আহিব। তাৰে মাজৰ বেষ্ট আৰু বেষ্ট ছিলেক্ট কৰাৰ দায়িত্ব কিন্তু তোমাৰ। অকল মই কিয়, তুমি থাকিব লাগিব মোৰ লগত। মইতো থাকিম, কিন্তু তুমি সেইবোৰত এক্সপাৰ্ট আছা, ভালদৰে তুমি ছিলেক্ট কৰিব লাগিবা। নাই দাদা, তুমি মোক হেল্প কৰিব লাগিব, অকলে নহ'ব মোৰ দ্বাৰা। অ' মই থাকিমতো তোমাৰ লগত। ঠিক আছে দাদা। অ' দাদা, আৰু এটা কথা, মোলৈ কালি এটা ফোন কল আহিছিল, গাঁৱৰ পৰা কৰিছিল কোনোবা মানুহ এজনে, অফিচৰ ফোনত কৰিছিল, গাঁৱৰ পৰা কোনোবা ছোৱালী এজনী আহিব বোলে। গাঁৱলীয়া ছোৱালী ভাল হ'ব জানো? গাঁৱলীয়া ছোৱালী হ'লেও বহুত স্মাৰ্ট থাকে কিছুমান,
লৈ ল'লে বেয়া নহয়, চাই লওঁ পাৰফৰ্মেঞ্চ। ঠিকেই কৈছা তুমি, গাঁৱত এডভাৰটাইজটো কোনে দিয়ালে বাৰু? নাজানো, আমিতো গাঁৱলৈ পঠিওৱা নাছিলোঁ, হয়তো কোনোবাই দিয়ালে। তুমি কোৱাৰ দৰে গাঁৱত কোনোবা স্মাৰ্ট ছোৱালী থাকিবও পাৰে। দিয়া, ছোৱালী বুলি কৈছে নেকি? হয়, ছোৱালী কৈছে। অ' বহুত ভাল খবৰ, গাঁৱৰ ছোৱালী যদি ইয়াত ইণ্টাৰভিউ দিব আহে তেন্তে আমাৰ ৰাজৰ বাবে তাইকে ৰাখি ল'ম। মম মম, তুমি যে কি কথা কৈছা, গাঁৱৰ ছোৱালী ভাইটিৰ বাবে? অ' মাই গড, কেনেকৈ তুমি আৰু কথা ক'বলৈ নাপালা ন? কিয়, মইতো ভাবি চিন্তি ভাল কথাই কৈছো, মোৰ এনেও গাঁৱৰ ছোৱালী এজনীহে ৰাজৰ বাবে বিয়া পাতি আনি দিব ইচ্ছা আছে। কিয়? কিয়নো গাঁৱৰ ছোৱালীবোৰ বহুত সহজ সৰল। এবাৰ কিয় মনত নাই, তোমালোক সৰু থাকোঁতে আমাৰ ঘৰত যে কাম কৰিবলৈ গাঁৱৰ পৰা ছোৱালী এজনী আহিছিল, তৰা নামৰ, তাই কিমান সহজ সৰল আছিল। শেষত তাইলৈ দৰা ওলোৱাৰ বাবেহে আমাৰ ঘৰ এৰি থৈ তাই বিয়া হৈ গুচি যাবলগীয়া হ'ল। মই তেতিয়াই ভাবিছিলোঁ মোৰ কোনোবা নহয় কোনোবা এটা ল'ৰালৈ গাঁৱৰ পৰা এজনী ছোৱালী আনিম। যিহেতু মোৰ ডাঙৰ বাবাই চহৰতে এজনী ছোৱালী ভাল পাই বিয়া পাতি আনিলে, এতিয়া সৰু বাবাৰ কোনো ভালপোৱা ছোৱালী নাই বাবে মই গাঁৱৰ পৰাই আনিব বিচাৰিছোঁ। অৱশ্যে চহৰৰ পৰা আনিলোঁ যদিও আমাৰ টিনা কিন্তু বেয়া নহয়, ভাল তাইও। মা, তুমিও যে কি কথা কোৱা, টিনা বৰ ভাল যেতিয়া চহৰৰ আন ছোৱালীও মোৰ বাবে ভাল ওলাব। এতিয়াই মোৰ বিয়াৰ কথা ভাবিব একেবাৰে হোৱা নাই, আৰু ইণ্টাৰভিউ দিবলৈ অহা ছোৱালীজনীক আমাৰ কোম্পানীৰ চাকৰি কৰিব দিম নে আমাৰ ঘৰৰ বোৱাৰী কৰিম? দুয়োটাই কৰি ল'ম। মা শুনা, তোমালোকক লৈয়ে আমাৰ সপোনবোৰ, ৰিকি, ৰাজ আৰু ৰাণী আমাৰ সন্তান, তোমালোক তিনিটা আমাৰ বহু বেছি মৰমৰ। তোমালোক সুখত থাকিলে আমি সুন্দৰকৈ এই পৃথিৱীৰ পৰা যাব পাৰিম। মা, কি চোৱাৰ কথা কৈছা? মা মা, এইবোৰ অদকাৰী কথা নক'বা, ভাল নাপাওঁ আমি। তোমালোকৰ আমাৰ প্ৰতি থকা মৰমবোৰ দেখি বহুত বেছি ভাল লাগে, কিন্তু আমি তোমালোকক সুখত থকা দেখি তাতোতকৈও বেছি সুখী হ'ম। তোমালোকৰ জীৱন সংগীবোৰ ভাল হ'লেহে তোমালোক সুখী হ'বা, কাৰণ গোটেই জীৱন তোমালোকৰ লগত আমি নাথাকোঁ নহয়। টিনা, ৰিকি, ৰাজৰ বাবে এগৰাকী উপযুক্ত কন্যা আৰু আমাৰ ৰাণীৰ বাবে এজন উপযুক্ত দৰা পালে আমাৰ সকলোবোৰ সপোন পূৰ হ'ব। তোমালোকৰ মৰমৰ বান্ধোনডাল সদায় বান্ধ খাই থকাটো বিচাৰোঁ। সদায় ৰিকি, ৰাজ, ৰাণী মৰম চেনেহেৰে শেষ হৈ থকা বিচাৰোঁ। লগতে আমাৰ বোৱাৰী দুজনী, সেই বোৱাৰী দুজনী ভাল আনিবই লাগিব। কোনোবা ক্ষেত্ৰত কোৱা শুনো, কেৱল বোৱাৰী ভাল হ'লেই নহ'ব, ঘৰখন আৰু পুত্ৰও ভাল হ'ব লাগিব। মোৰতো বিশ্বাস, মোৰ ল'ৰা দুটা বহুত বেছি ভাল, আৰু মোৰ ল'ৰা দুটাই কেতিয়াও নাৰীক অসন্মান নকৰে। যি নাৰীক সন্মান কৰিব জানে তাক ভাল বুলি স্বীকৃতি সকলোৱে দিয়ে। বাৰু যি হওক, বহুত কথা ক'লো, তোমালোকৰ চাগে দেৰিয়েই হৈছে, যোৱা যোৱা। মা, তুমি হাজাৰ কথা ক'লেও তোমাৰ কথা শুনি আমনি নালাগে, শুনিয়ে থাকিম যেন লাগে মা। আৰু মই ক'ত ক'লো, মোৰ দাদা দুজন আৰু মায়ে ইমান ধুনীয়াকৈ কথা পাতি আছে, মোক এৰি থৈ বেয়া পাইছোঁ কিন্তু মই। ৰাণী, তোমাক আমিহে বেয়া পাইছোঁ, কাৰণ আমি অফিচ যাব ওলালো, তুমি বেডৰুমৰ পৰা ওলোৱাই নাই। কালি ফাংচন চলাৰ বাবে ভাবিছোঁ আজি অলপ সময় শুই দিয়া, সেয়ে জগাই নিদিলোঁ। বাৰু ঠিক আছে, আমি তেতিয়াহ'লে যাওঁ, ভালকৈ থাকিবা ৰাণী। অ'কে, মই বাৰু ঘৰতে থাকিম, ভালদৰে থাকিম, এনেওতো মোৰ কলেজ বন্ধ, তোমালোক ভালদৰে থাকিবা, আউটত তোমালোকহে যাবা। ঠিক আছে, যাওঁ। অ'কে ব্ৰ। মম কোৱা না, দাদাহঁতৰ লগত এনে কি কথা পাতিছিলানো? তোমাৰ স্মল ব্ৰ বিয়াৰ কথা। হা, স্মল ব্ৰ বিয়া? কেতিয়া? ক'ৰ ছোৱালী, কি কথা? মই ভাবিছোঁহে তোমাৰ সৰু দাদাৰ বাবে গাঁৱৰ পৰা এজনী ছোৱালী অনাৰ কথা, তাকে মোৰ মনৰ কথাটো তাহাঁতৰ ওচৰত প্ৰকাশ কৰিছোঁ। গাঁৱৰ পৰা? মম, গাঁৱলীয়া ছোৱালী এইখন ঘৰত কিদৰে থাকিব? সি গাঁৱৰ ছোৱালী ভাল হ'ব জানো? সৰু দাদা মানে স্মল ব্ৰ বহুত বেছি ফ্ৰেণ্ড আছে, এজনী গাঁৱলীয়া ছোৱালীক বিয়া পাতি ফ্ৰেণ্ডৰ লগত ফুৰিব যাবলৈ অলপ ভাল নাপাবতো। কিয়? আজিকালি গাঁওবোৰ আগৰ সেই গাঁৱৰ দৰে পিছ পৰি থকা নাই, সময়ত সকলো এডজাষ্ট হৈ যাব। বাৰু মই মোৰ মনৰ কথাটোহে কৈছোঁ, ওপৰত থকা আমাৰ ভগৱানে বা কি ভাবি থৈছে। অ', সেইটো অৱশ্যে হয় মম। যোৱা, তুমি ফ্ৰেছ হৈ লোৱা আৰু কিবা এটা খোৱা, মোৰ আজি এখন মিটিং আছে, তাত যাব লাগিব। আৰু বৌ চাগে কলেজ যাব। তোমালোকৰহে ক্লাছ নহয়, কিন্তু বৌটো যাবই লাগিব যিহেতু কলেজৰ প্ৰফেছাৰ। হয়,